নমস্কাৰ জনাইছো সকলোকে। কি খবৰ বাৰু সকলোৰে? আশা কৰিছো আপোনালোক সকলো ভালে আছে। আজি পুনৰ আপোনালোকৰ বাবে নতুন এটি ভিডিঅ' লৈ আহিছো। বহুদিন ভিডিঅ' কৰিব পৰা নাই, সময় আচলতে অকণমান দিগদাৰ হৈছে মিলাবলৈ, কাৰণ যিহেতু বেলেগো বহুত থাকে, হিলিং ডেইলি থাকে আৰু বিভিন্ন লোকৰ সমস্যা লৈ তেওঁলোক আহে, গতিকে ভিডিঅ' বনাবলৈ সময় অকণমান দিগদাৰ হৈছে। তাৰোপৰি গৰম ইমান বেছি সকলোৱে জানে আৰু অকণমান যিহেতু আজি বৰষুণ আহিছে, গতিকে ভাবিছোঁ আপোনালোকৰ বাবে এই সুন্দৰ বতৰটোত ভিডিঅ' এটাকে কৰোঁ। ইয়াৰ পূৰ্বে যিহেতু মই মেষ ৰাশিৰ বিষয়ে কৈছিলোঁ আৰু তাৰপিছতেই বহুতে মোক মেছেজ কৰিছে বাকীকেইটা ৰাশিৰ কথা ক'ব লাগে, মই ক'ম, সময় মিলাই মিলাই প্ৰত্যেকটা ৰাশিৰ কথা নিশ্চয় ক'ম। গতিকে আজি মই ক'বলৈ লৈছোঁ বৃষ ৰাশিৰ বিষয়ে। বৃষ ৰাশিৰ যিসকল জাতক জাতিকা আছে তেওঁলোক খুবেই শক্তিশালী হয়। বৃষ ৰাশিটোৱে আচলতে খুবেই শক্তিশালী এটা ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলে কঠোৰ পৰিশ্ৰম কৰিব পাৰে, যিটো আমাৰ জীৱনত প্ৰত্যেকজন ব্যক্তিৰ জীৱনতেই অতি প্ৰয়োজন। আমি যদি হাৰ্ডৱৰ্ক কৰিব পাৰোঁ তেনেহ'লে ছাকচেছ আমাৰ পক্ষত সদায় থাকিব। জীৱনৰ যিকোনো প্ৰতিযোগিতা, কেৱল এডুকেশ্যন লাইনতে নহয় বা কেৱল আমাৰ আনুষ্ঠানিক শিক্ষাৰ দিশটোতে নহয়, কম্পিটিটিভ এক্সামতেই নহয়, জীৱনৰ সৰু বৰ প্ৰত্যেকটো ঘটনাই আচলতে আমাৰ জীৱনত একো একোটা প্ৰতিযোগিতা। আৰু সেই প্ৰতিযোগিতাত আপুনি সফলতা লাভ কৰিব তেতিয়াই যেতিয়া আপুনি কঠোৰ পৰিশ্ৰম কৰিব পাৰিব, আৰু যিটো বৃষ ৰাশিৰ ব্যক্তিসকলে অতি সহজেই কৰিব পাৰে। তাৰোপৰি আন এটা তেওঁলোকৰ গুণ হৈছে তেওঁলোকে নিজৰ আৱেগক কণ্ট্ৰল কৰিব পাৰে, তেওঁলোকৰ লাইফটো ষ্টেবল হয়, তেওঁলোকে প্ৰেক্টিকেলি খুব ভালকৈ জীৱনটোত আগুৱাই যাব জানে বৃষ ৰাশিৰ ব্যক্তিসকলে। আৰু তেওঁলোকে নিজৰ আৱেগক কণ্ট্ৰল কৰি যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিব পৰা ক্ষমতা তেওঁলোকৰ থাকে, যিকেইটা আচলতে খুবেই প্ৰয়োজনীয়। আৰু তাৰোপৰি বৃষ ৰাশিৰ ব্যক্তিসকল তেওঁলোকে শিল্পীসুলভ এটা মনৰ অধিকাৰী হয়, শিল্পীসুলভ কিছু কাম কাজ তেওঁলোকে কৰি ভাল পায়। গতিকে বৃষ ৰাশিৰ ব্যক্তিসকলে শিল্পীৰ দিশত যিসমূহ দিশ থাকে তেওঁলোকে সেই দিশসমূহত আগুৱাই যাব পাৰে। আৰু যিহেতু মই কৈছোঁ, এয়া যিহেতু মই আপোনালোকক সকলোৰে ক্ষেত্ৰত কৈ দিছোঁ বা কমন যিকেইটা বৈশিষ্ট্য আছে সেইকেইটাৰ কথাহে কৈছোঁ, সকলোৰে ক্ষেত্ৰত প্ৰত্যেকটোৱে যে হ'ব তেনেকুৱা নহয়, মই কৈ যোৱাৰ ভিতৰত দুই এটা আপোনালোকৰ নিশ্চয় হ'ব। জন্মৰ কুষ্টিখন চাইহে ক'ব পৰা যায় আপুনি কোনটো দিশত আগুৱাই যাব, কিন্তু শিল্পীসুলভ এটা মন বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ থাকিবই। আটাইতকৈ ভাল গুণটোলৈ এতিয়া আহোঁ। তেওঁলোকে জীৱনৰ প্ৰত্যেকটো ক্ষেত্ৰত লয়েল হয়, সেয়া লাগিলে প্ৰেম হওক, শিক্ষা হওক, তেওঁলোকৰ চাকৰি হওক, কেৰিয়াৰ, যি লাইনতে তেওঁলোকে কাম নকৰে কিয়, সকলো ক্ষেত্ৰত লয়েল হয়। গতিকে যিসকলৰ প্ৰেমিক বা প্ৰেমিকা বৃষ ৰাশিৰ হয় তেওঁলোকে সন্দেহৰ বিশেষ থল নাপাব। যদিও বা আপুনি ইজনে সিজনক সন্দেহ কৰিছে তেনেহ'লে, কিন্তু বৃষ ৰাশিৰ ব্যক্তিক যদি আপুনি সন্দেহ কৰিছে তেনেহ'লে সেই সন্দেহ কিন্তু আপোনাৰ মিছা প্ৰমাণিত হ'ব। গতিকে বৃষ ৰাশিৰ ক্ষেত্ৰত এনে বহু ভাল গুণ আছে। আটাইতকৈ ভাল মই যিহেতু কৈছোঁ, হাৰ্ডৱৰ্ক তেওঁলোকে কৰিব পাৰে, কঠোৰ পৰিশ্ৰম কৰিব পাৰে, আৰু সেই ৰাশিটোৱে খুবেই শক্তিশালী এটা ৰাশি হয়। আৰু বৃষ ৰাশিৰ জাতক জাতিকাসকলে এতিয়া কি ধাৰণ কৰিব, ষ্টোন আপোনালোকে ডায়মণ্ড ধাৰণ কৰিব পাৰে। আৰু মই আপোনালোকক আজি ক্ৰিষ্টেলৰ কথা ক'বলৈ লৈছোঁ। দুডাল ক্ৰিষ্টেল মই ৰাখিছোঁ, এই দুডাল চাওক। এই দুডাল ক্ৰিষ্টেল বৃষ ৰাশিৰ জাতক জাতিকাসকলে পৰিধান কৰিব পাৰে, দুইডাল পৰিধান নকৰিলেও হয়। এইডাল ক্ৰিষ্টেলৰ দামটো অকণমান বেছি আৰু এইডাল ক্ৰিষ্টেলৰ দামটো অকণমান কম। এয়া চাওক, মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ, এইডালৰ দামটো অকণমান বেছি বগাডালৰ আৰু এইডালৰ দামটো অকণমান কম। গতিকে যোনডালেই আপোনালোকে ল'ব বিচাৰে আপোনালোকে ল'ব পাৰে। আৰু এইডাল ক্ৰিষ্টেল যদি ধাৰণ কৰি আপুনি, বিশেষকৈ মই কৈছোঁ এই শিল্পীসুলভ যিসকল ব্যক্তি আছে তেওঁলোকে খুব ভাল ফলাফল পাব, এটা দিশতে বুলিয়ে নহয় ব্যৱসায়ত ভাল ফলাফল পাব, সকলোবোৰ দিশতেই বৃষ ৰাশিৰ ব্যক্তিসকলে এই ক্ৰিষ্টেল ধাৰণ কৰিলে খুব সুন্দৰ ফলাফল লাভ কৰিব পাৰিব। গতিকে আজি বৃষ ৰাশিসকলৰ কাৰণে ক'লোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু আগলৈ মোৰ ভিডিঅ' চাই থাকিব। ধন্যবাদ।